নমস্কাৰ পুনৰবাৰ সকলোকে মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছো। আজি মই শ্বেয়াৰ কৰিছো কেনেকৈ অতি সহজে আইব্ৰো ফিল কৰিব পাৰি। এফালে মই আইব্ৰো পাউডাৰৰ সৈতে কৰি দেখুৱাম আৰু আনফালে জেল আইলাইনাৰৰ সৈতে কৰি দেখুৱাম। আশা কৰিছো ভিডিঅ'টো ভাল পাব। আইব্ৰোখিনি কৰাৰ আগতে মই প্ৰথমে এনেকুৱা ধৰণৰ ব্ৰাছ এডাল লৈ আইব্ৰোখিনি ঠিক কৰি লৈছোঁ। আইব্ৰোখিনি ঠিক কৰি লোৱাৰ পাছত মই মাৰ্চৰ আইব্ৰো কিটটো লৈছোঁ আৰু ইয়াৰ পৰা মই ব্লেক আৰু ব্ৰাউন দুইটা কালাৰ মিক্স কৰি লগাম আৰু এনেকুৱা ব্ৰাছ এডাল লৈ মই প্ৰথমে তলৰ পৰা এপ্লাই কৰি যাম। গোটেই সন্মুখত মই ফাৰ্ষ্টতে নলগাওঁ, তলৰখিনি আগতে ফিল কৰি যাম, তাৰ পাছত মই লাহে লাহে ওপৰৰ ফালে ফিল কৰিম। আইব্ৰোখিনিৰ চেপতে মই এনেদৰে ব্ৰাছেৰে এপ্লাই কৰি যাম। অলপ অলপকৈ এপ্লাই কৰি ল'ম। প্ৰথমতে ডালত মই নতুনকৈ প্ৰডাক্ট নলগা, যিখিনি আগতে লগোৱা আছিল সেইখিনিৰে মই সন্মুখৰখিনিও ওপৰৰ ফালে ফিল কৰি দিম। নেক্সট ব্ৰাছডালত শেষত যিখিনি প্ৰডাক্ট ৰৈ গ'ল সেইখিনিৰে মই তলৰ পৰা ওপৰলৈ এনেদৰে লগাই গৈছোঁ, যাতে সন্মুখৰখিনি নেচাৰেল লাগে, বেছিকৈ নালাগে। সেইখিনি লগোৱা হোৱাৰ পাছত মই পুনৰ এই স্পুলিডালেৰে মিক্স কৰি দিছোঁ। ডেইলিৰ কাৰণে আপুনি আইব্ৰোখিনি এনেদৰে এৰিব পাৰে। যদিহে আপুনি কোনো ধৰণৰ ফেষ্টিভ বা অকেজনৰ কাৰণে মেকআপ কৰে, তেনেহ'লে আইব্ৰোখিনি ভালকৈ শ্বাৰ্প দেখাবৰ কাৰণে আপুনি ক্লিন কৰি ল'ব পাৰে। এনেকুৱা ধৰণৰ ব্ৰাছৰ সৈতে কনচিলাৰ অলপ লৈ বা ফাউণ্ডেশ্যন অলপ লৈ এনেকৈ বাউণ্ডেৰীকেইটা ক্লিন কৰি ল'ব পাৰে। তেতিয়া আইব্ৰোৰ শ্বেপটো দেখিবলৈ খুব ধুনীয়া লাগে। ছাইডটো ক্লিন কৰা হোৱাৰ পাছত দেখিবলৈ এনেকুৱা লগা হৈছে। এনেকুৱাকৈ যিকোনো আইব্ৰো পাউডাৰ বা পেঞ্চিলৰ সৈতে আপুনি আইব্ৰো ফিল কৰিব পাৰে অতি সহজে। নেক্সট মই আনফালে জেল আইলাইনাৰৰ সৈতে আইব্ৰো ফিল কৰিম আৰু তাৰ বাবে মই ঠিক আগতে দেখুওৱাৰ দৰে স্পুলিৰে প্ৰথমে আইব্ৰোখিনি ঠিক কৰি লৈছোঁ। তাৰ পাছত এইটো মিউজিক ফ্লাৱাৰৰ জেল আইলাইনাৰ ব্যৱহাৰ কৰিছোঁ। ডাৰ্ক ব্ৰাউন শ্বেডটো লৈছোঁ, লৈ পুনৰ ছেম ব্ৰাছডালেৰে মই তেনেকৈ প্ৰথমে তলৰ ফালে ফিল কৰি লৈছোঁ। একদম সন্মুখৰ ফালে লগোৱা নাই, আপুনি দেখিছেই চাগে। তাৰ পাছত ওপৰৰ ফালে সেই মোৰ আইব্ৰোৰ শ্বেপতেই মই ফিল কৰি গৈছোঁ। তাৰ পাছত যিখিনি প্ৰডাক্ট মোৰ ব্ৰাছডাল ৰৈ গ'ল সেইখিনিৰে মই সন্মুখৰ ফালে লগাই গৈছোঁ। আইব্ৰোখিনি লগোৱা হোৱাৰ পাছত মই পুনৰ সেই স্পুলিডালেৰে আইব্ৰোখিনি অলপ ঠিক কৰি দিছোঁ, যাতে গোটেইফালে সমানে লাগে, মানে যাতে দেখিবলৈ সমান লাগে। নেক্সট মই আইব্ৰোখিনি পুনৰ পৰা ক্লিন কৰিবৰ কাৰণে এনেকুৱা ধৰণৰ সৰু ফ্লেট ব্ৰাছ এডালত কনচিলাৰ অলপ লৈ ব্লেণ্ড কৰি দিছোঁ। তাৰ পাছত দেখিবলৈ দুইডাল এনেকুৱা দেখা হৈছে। এফালে মই আইব্ৰো পাউডাৰেৰে ফিল কৰিছিলোঁ আৰু আনফালে জেল আইলাইনাৰৰ সৈতে ফিল কৰিছিলোঁ। এনেকুৱা ধৰণে আপুনি এপ্লাই কৰিব পাৰে। হয়তো বহুতেই জানে, যিসকলে নাজানে তেওঁলোকে এনেধৰণে আইব্ৰো ফিল কৰিব পাৰে। এতিয়া শেষত যদি আপোনাৰ ভিডিঅ'টো ভাল লাগে, লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব। লগতে মোৰ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।